আজি ল'ৰাৰ বাৰ্থডেৰ বাবে মই ৰেইনব' কেক এটা বনালোঁ এতিয়া মই এই পেপাৰত হেপী বাৰ্থডে' এইদৰে লিখি লৈছোঁ বনাই লৈছোঁ নিজৰ ল'ৰাৰ বাৰ্থডেত কৰিয়ে কিবা এটা ভাল লাগে নিজে চব কৰি এতিয়া মই কাৰ বাৰ্থডে সেইটো দেখাইছোঁ এইটো হৈছে মোৰ ল'ৰা এতিয়া তাৰ এইবাৰ চাৰি বছৰ হ'ব তাৰ মেমৰিবিলাক মই ধুনীয়াকৈ সাঁচি থৈছোঁ এই ভিডিঅ'টোৰ জৰিয়তে এয়া সৰুৰ পৰা ডাঙৰলৈকে আছে ভগৱানে তাক ভালে ৰাখক সেইটোৱে ভাবিছোঁ এতিয়া তাৰ কাৰণে ৰেইনব' কেক এটা বনাম এতিয়া মই ফুড কালাৰ যিমান আছিলে চব দি দিছোঁ এতিয়া দি মানে বনাই লৈছিলোঁ কেক বনাবৰ বাবে এইদৰে মিক্স কৰি লৈছোঁ এতিয়া অ'ভেনত দি ল'ম এতিয়া মোৰ কেকটো ৰেডি হৈ গ'ল খালী মই বনোৱাটো ভিডিঅ'হে নিদিলোঁ দিব পাহৰি গ'লোঁ আৰু এতিয়া মই ডেক'ৰেশ্যন কৰাও হৈ গ'ল তাৰপিছতে ল'ৰা ছোৱালীবোৰ আহিলে খালি মই য'ত ডেক'ৰেশ্যন কৰিছিলোঁ তাত খুৱাব নোৱাৰিলোঁ এতিয়া এইদৰে সি কাটিব ৰেডি কৰিছে অকণমান তাৰ ভিডিঅ' এটা আনি দিলোঁ আপোনালোকৰ ওচৰত আজি মই দালি বনালোঁ আৰু বেঙেনা ফ্ৰাই বনাইছিলোঁ আৰু বেঙেনা ফ্ৰাইৰ পিছত মই এয়া কাষ্টাৰ্ড বনাইছিলোঁ আজি চব অকলে অকলে বনাইছোঁ কাৰণ বৌ নাই আৰু এয়া পনীৰ বনাইছোঁ আৰু এইফালে চিকেন বনাইছোঁ আজি নাম এসাৰো পাতিছিলোঁ পিছে নাম সাৰ দেখুওৱা নহ'ল আৰু বেয়া পালোঁ নামসাৰ দেখাবৰ বাবে আৰু এতিয়া মই আৰু বনাইছিলোঁ ভাজি সৰু আলুগুটি ভাজি কাৰণ সৰু আলুগুটি ভাজি সৰু ল'ৰা ছোৱালীয়ে খাই ভালেই পায় তাৰপিছত এয়া আমাৰ এখেতসকলে ল'ৰা ছোৱালীবিলাকক দি আছে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আশা কৰোঁ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে